নমস্কাৰ বন্ধুসকল, এইবোৰ হৈছে বাঁহৰ কলম। বন্ধুসকল, এই আটাইবোৰ কলম স্পেচিয়েলি হাতেৰে বনোৱা হৈছে। বাকী প্লাষ্টিকৰ কলমবোৰত আপোনালোকে যিবিলাক সুবিধা লাভ কৰে, সেই আটাইবোৰ সুবিধা আপোনালোকে আমাৰ এই বাঁহৰ কলমবিলাকতো পাব। কলমবিলাক লাইট ৱেইট হয় আৰু আপোনালোকে নিজৰ চাৰ্টৰ পকেটত আৰামছে লৈ ফুৰিব পাৰিব। তলফালে আপোনালোকে যিটো এইটো মুখনিৰ দৰে দেখিছে, এইফালে দিয়ে আপোনালোকে কলমটোৰ ৰিফিল সলাব পাৰিব। কেনেদৰে সলায় মই আপোনালোকৰ আগত দেখুৱাই আছোঁ। বাকী নৰ্মেল কলমবোৰৰ দৰে আপোনালোকে ইয়াৰ মুখনি খুলিব পাৰিব আৰু যি মন যায় সুন্দৰকৈ লিখিব পাৰিব। বন্ধুসকল, আহকচোন আমি কলমটোৰে কেনেকুৱা লাগে এবাৰ লিখি চাওঁ। বন্ধুসকল, মইতো লিখি খুবেই ভাল পাইছোঁ। এতিয়া আপোনালোকে কওকচোন কেনেকুৱা দেখিছে লিখাখিনি। বন্ধুসকল, এইবাৰ আহক আপোনালোকক মই দেখুৱাওঁ যে এই কলমটোত আপোনালোকে ৰিফিল কেনেকৈ ভৰাব পাৰিব বা সলাব পাৰিব। বন্ধুসকল, তলফালৰ এই যিটো বেতৰ ঠিলা দেখিছে, এইটো আপোনালোকে এনেদৰে অকণমান পকাই টানি দিলেই এইটো খোল খাই আহিব। ইয়াক খোলাটো অতি সহজ আৰু এনেধৰণে আপোনালোকে ৰিফিল সোমোৱাব পাৰিব। এয়া চাওক। এতিয়া আপোনালোকে জনাওকচোন এইটো সহজ হয়নে নহয়। তো বন্ধুসকল, আপোনালোকে আমাৰ এই বাঁহৰ কলমবোৰ কেনেকুৱা দেখিলে এবাৰ কমেণ্ট কৰি জনাবচোন। আৰু যদি ভিডিঅ'টো চাই অলপ হ'লেও ভাল পালে তেনেহ'লে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। তো ইমানখিনি আছিলে আজিৰ বাবে। আমাৰ আহিবলগীয়া ভিডিঅ'সমূহ আপোনালোকে চাব বুলি আশা কৰিলোঁ। ধন্যবাদ।